নমস্কার মই মিন্টু ডেকা এই মুহূর্তত আপোনালোকৰ বাবে লৈছো একেবাৰে কেইবাটাও জৰুৰী খবৰ জিকিটা খবৰ আপুনি নাজানিলে হয়তো কাইলৈ বিপদত পৰিব এই বাতৰি কিটা আপোনালোকে সম্পূৰ্ণ একলকে চাই থাকিব আৰু এনে ধৰণৰ বাতৰি যদি আপোনালোকে নিটো বিচাৰে তেতিয়া আমাৰ এই চেনেলটো সাবস্ক্রাইব কৰিবলৈ একদম নাপাহৰিব তেতিয়া লৈছো আজিৰ প্ৰথমটো বিগ ব্ৰেকিং নিউজ বৰৱাজিৰ প্ৰথমটো লৈছো খুবে এটা জৰুৰী খবৰ আজি মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় রাজ্যবাসীক জনাইছে যে অহা পাঁচ ছয় মাহর ভিতর হাজার হাজার সামি যাব লাগিব জেললৈ কিন্তু কিয় এই মুহূর্তত জনাইছো বিগ ব্রেকিং নিউজ শীঘ্রে গ্রেপ্তার হব অসমৰ হাজার হাজার সামি আৰু এই হাজার হাজার গিরিয়েকৰ বিপদ সমাগত বুলি কলে আজি মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় আৰু এই বুলিও মন্তব্য কৰিছে অধিকাংশ গিৰিয়েকৰে হ'ব যাৱজ্জীৱন কাৰাদণ্ড কিয়নো অসমৰ হাজাৰ হাজাৰ স্বামীয়ে ওঠৰ বছৰ তলৰ ছোৱালী বিয়া পাতিছে আৰু এই বাল্য বিবাহ ৰোধ কৰিবলৈ হাজাৰ হাজাৰ সংখ্যাত স্বামী গ্ৰেপ্তাৰ কৰিব হিমন্ত চৰকাৰে আৰু এই বুলিও মন্তব্য কৰিছে চৈধ্য বছৰ তলৰ ছোৱালী গৰ্ভৱতী কৰোৱা স্বামীৰ জেল নিশ্চিত আগন্তুক পাঁচ ছয় মাহৰ ভিতৰত এটা এটাকৈ জেললৈ পঠাব হিমন্ত চৰকাৰে সকলো স্বামীকে আৰু ইপিনে মন কৰিব যে এই বাল্য বিবাহ ৰোধৰ বাবে এতিয়াৰে পৰা গাঁৱে গাঁৱে 2,197 গৰাকী বিষয়াক নিয়োগ কৰা হৈছে আৰু এই বিষয়াসকলক পঞ্চায়তে পঞ্চায়তে নিয়োগ কৰিব আৰু এই বাল্য বিবাহৰ ঘটনা দেখিলে তাৎক্ষণিকভাৱে যোগাযোগ কৰক বিষয়াৰ সৈতে বাল্য বিবাহৰ বিৰুদ্ধে যুদ্ধ ঘোষণা কৰি হিমন্ত চৰকাৰে আনিছে কঠোৰতকৈ কঠোৰ ব্যৱস্থা কিয়নো সমগ্ৰ ৰাজ্যতে 2,197 গৰাকী বিষয়াক নিয়োগ কৰা হৈছে আৰু এই 2,197 গৰাকী গাঁও পঞ্চায়তৰ সচিবক চি এম পি অ' হিচাপে নিযুক্তি দিব আৰু ইপিনে মন কৰিব যে যদি ওঠৰ বছৰ তলৰ স্বামীয়ে নাবালিকাক বিয়া কৰাইছে আগতে তেনেহ'লে সেইসকল স্বামীও যাব লাগিব জেললৈ আৰু এই হাজাৰ হাজাৰ গিৰিয়েকৰ বিপদ সমাগত বুলি ক'লে আজি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু এই বুলিও জনাইছে অধিকাংশ গিৰিয়েকৰে হ'ব যাৱজ্জীৱন কাৰাদণ্ড আৰু এই বিষয়টোক লৈ মৌলানা বদৰুদ্দিন আজমলে হাতযোৰ কৰি মুছলমানসকলক আহ্বান জনাইছে তাত জনাইছে চৈধ্য বছৰতে সৰু সৰু ছোৱালীবোৰক বিয়া নিদিব আৰু কি কৈছে আজি সংবাদ মাধ্যমৰ আগত বদৰুদ্দিন আজমলেও মন্তব্য কৰি কৈছে যে সৰু ছোৱালীবোৰক বিয়া দিয়া দেখিলে মোৰ দুখ লাগে মুছলমান ভাই বন্ধুসকল মই হাতযোৰ কৰি কৈছোঁ চৈধ্য বছৰ বয়সতে আপোনালোকে ছোৱালীক বিয়া নিদিব কম বয়সতে ছোৱালীবোৰক বিয়া দি জীৱনটো বৰবাদ নকৰিব আৰু এই বুলিও কৈছে চৰকাৰে ওঠৰ বছৰ ধৰি দিছে ছোৱালীৰ বিয়াৰ বয়স আৰু এইসমূহ নিয়ম চৰৰ মানুহে কিয় নামানে বুলি ক'লে আজি সাংসদ বদৰুদ্দিন আজমলে সাংসদ বদৰুদ্দিন আজমলৰ প্ৰশ্ন কি হ'ব তেওঁলোকৰ ভৱিষ্যত আমি মৰি কবৰত যাম আমাৰ সৰু সৰু ছোৱালীবোৰৰ ভৱিষ্যত কি হ'ব বুলি ক'লে আজি বদৰুদ্দিন আজমলে আৰু এই বুলিও কৈছে মদ বেয়া বস্তু আৰু লাহে লাহে চৰৰ ভিতৰতো সোমাই আহিছে মদ আৰু ইয়াৰ পৰা বাচিব নোৱাৰিলে আমাৰ প্ৰজন্মক বচাব নোৱাৰিব আমি আমাৰ সন্তানক শিক্ষা দিবই লাগিব আৰু যদি শিক্ষা নাই তেন্তে সেই মানুহসকল অন্ধ বুলি কৈছে আৰু এই কথা বদৰুদ্দিনে নহয় আল্লাই কৈছে বুলি ক'লে আৰু এতিয়া আহিছোঁ পৰৱৰ্তী বাতৰিটোলৈ অহা 1 ফেব্ৰুৱাৰীৰ পৰা পুনৰ বৃদ্ধি হ'ব বিদ্যুতৰ মাচুল আৰু প্ৰতি ইউনিটত 30ৰ পৰা 50 পইচাকৈ বৃদ্ধি হ'ব বুলি ক'লে এই মুহূৰ্তত জনাইছোঁ বিগ ব্ৰেকিং নিউজ ৰাজ্যবাসীৰ মূৰত পুনৰ বিদ্যুৎ বিভাগৰ মাধমাৰ কিয়নো 1 ফেব্ৰুৱাৰীৰ পৰা বৃদ্ধি পাব বিদ্যুতৰ মাচুল আৰু ইপিনে মন কৰিবলগীয়া যে প্ৰতি ইউনিটত বৃদ্ধি পাব 30ৰ পৰা 50 পইচাকৈ তেলৰ দাম বৃদ্ধিৰ বাবে এই সিদ্ধান্ত লৈছে বিদ্যুৎ বিভাগে আৰু এতিয়া আহিছোঁ পৰৱৰ্তী বাতৰিটোলৈ 22ৰ পৰা 30 বছৰ বয়সৰ ভিতৰত আপুনি সন্তান জন্ম দিয়ক এই কথা আমি কোৱা নাই আজি সংবাদ মাধ্যমৰ আগত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মন্তব্য কৰি কৈছে যে 22ৰ পৰা 30 বছৰ বয়সৰ ভিতৰত আপুনি সন্তান জন্ম দিয়ক আৰু এই বুলিও জনাইছে যিসকলে এতিয়াও বিয়া পতা নাই সোনকালে বিয়া পাতক কিয়নো বেছি ডাঙৰ বয়সতো মাতৃ হ'ব নালাগে সন্তান জন্ম দিয়াৰ উপযুক্ত সময় 22ৰ পৰা 30 বছৰ আজি মুখ্যমন্ত্ৰীয়ে ক'লে মুখ্যমন্ত্ৰীয়ে নিৰ্ধাৰণ কৰিলে সন্তান জন্ম দিয়াৰ বয়স এই বাতৰিটোক লৈ আপুনি কি ক'ব বিচাৰে আমাৰ কমেণ্ট বক্সত জনাই দিব
আৰু এতিয়া লৈছো ৰাজ্যবাসীলৈ এটা সুখবৰ কিয়নো চৰকাৰে আপোনাক দিব 50,000 টকা এই 50,000 টকা আপুনি পাবলৈ কিদৰে কৰিব আবেদন এই বাতৰিটোৰ জৰিয়তে মই এটা এটা কৈ আপোনালোকক জনাই যাম গতিকে সম্পূৰ্ণকৈ মন কৰিব এই মুহূৰ্তত জনাইছো বিগ ব্ৰেকিং নিউজ প্ৰতিটো পৰিয়ালৰে একোজন কৈ ব্যক্তি চৰকাৰে দিব 50,000 কৈ টকা আৰু এতিয়া মন কৰিব যে ক্ষুদ্ৰ ব্যৱসায়ীসকললৈ কেন্দ্ৰীয় চৰকাৰৰ পৰা আহিছে অবিলাসী আঁচনি পদপথৰ ব্যৱসায়ীক চৰকাৰে দিব 50,000 টকা ঋণ আৰু এতিয়া মন কৰি যাব ফল মূল পাচলি বিক্ৰেতা পান তামোলৰ দোকানী লগতে নাপিত থোবাসকলে কৰিব পাৰিব এই আঁচনিৰ বাবে আবেদন পি এম স্বনিধি আঁচনিৰ জৰিয়তে পদপথৰ ব্যৱসায়ীসকলে লাভ কৰিব এই সুবিধা পিএম স্বনিধি ডট মহুৱা ডট জিঅ'ভি ডট ইনৰ ৱেবছাইটত আপুনি কৰিব পাৰিব আবেদন আৰু এই আঁচনিত আবেদন কৰিবলৈ নালাগে কোনো অন্য নথিপত্ৰ কিন্তু আধাৰ কাৰ্ড ভোটাৰ পৰিচয় পত্ৰ ৰেচন কাৰ্ড পাছবুকৰ ফটোকপি প্ৰয়োজন হ'ব আৰু সুতৰ হাৰ অবিহনে পৰিশোধ কৰিব পাৰিব এই ঋণ আৰু ইপিনে মন কৰিব যে প্ৰথম ঋণ এবছৰত পৰিশোধ কৰাৰ দ্বিতীয়বাৰ লাভ কৰিব দুগুণ ধনৰাশি আৰু এই আঁচনিৰ সুবিধা 2024 চনৰ ডিচেম্বৰ মাহলৈ আপুনি ল'ব পাৰিব পৰিয়ালৰ কেৱল এজন ব্যক্তিয়েহে লাভ কৰিব এই আঁচনিৰ ধন আৰু এতিয়া আহিছোঁ পৰৱৰ্তী বাতৰিটোলৈ বিশ্বৰ সকলো জনপ্ৰিয় খেলৰ ওপৰত এতিয়া চকু পৰিল ইছলামিক দেশ ছৌদি আৰৱৰ এই মুহূৰ্তত জনাই আছো বিগ ব্ৰেকিং নিউজ বিশ্বৰ প্ৰতিটো খেলত আধিপত্য সৃষ্টি কৰিব বিচাৰিছে ছৌদি আৰৱে আৰু এতিয়া বিশ্বৰ অধিকসংখ্যক তাৰকা খেলুৱৈৰ প্ৰতি চকু ছৌদি আৰৱৰ আপুনি মন কৰিব ৰনাল্ডো মেছিৰ দৰে তাৰকা খেলুৱৈক ক্ৰয় কৰিছে হাজাৰ হাজাৰ কোটি টকাৰে আৰু ইতিমধ্যে ফুটবল তাৰকা ৰনাল্ডোক ছৌদিয়ে নিজৰ বাবে খেলিবলৈ আমন্ত্ৰণ জনাইছিল আৰু ৰনাল্ডোই এতিয়া ছৌদি আৰৱৰ হৈ ফুটবল খেলিবলৈ যোজা চলাইছে আৰু এইবাৰ WWEৰ ওপৰত চকু দিছে ছৌদি আৰৱে আৰু এতিয়া WWE নামৰ ছেটেলাইট চেনেল তথা মিডিয়া কোম্পানীটোক নিজৰ দেশত অন্তৰ্ভুক্ত কৰিবলৈ মন মেলিছে ছৌদি আৰৱে আৰু ইপিনে ছৌদি আৰৱৰ ৰাজহুৱা বিনিয়োগ পুঁজিৰ অধীনত এতিয়া অন্তৰ্ভুক্ত কৰা হ'ব ৱৰ্ল্ড ৰেছলিং এণ্টাৰটেইনমেণ্ট কোম্পানী আৰু এতিয়া আহিছোঁ পৰৱৰ্তী বাতৰি তোলে আজি সংবাদ মাধ্যমৰ আগত বদৰুদ্দিন আজমলৰ হুংকাৰ তেওঁ জনাইছে প্ৰচণ্ড হিতত সংখ্যালঘুৰ ওপৰত অত্যাচাৰ বন্ধ কৰক এই মুহূৰ্তত জনাইছো বিগ ব্ৰেকিং নিউজ এই প্ৰচণ্ড হিতত উচ্ছেদ নচলাবলৈ মুখ্যমন্ত্ৰীক অনুৰোধ জনাব আজমলে প্ৰধানমন্ত্ৰী মোদী আৰু গৃহমন্ত্ৰীৰো কাষ চাপিব বদৰুদ্দিন আজমলে আৰু এই প্ৰচণ্ড হিতত এখন তিৰপালো দিয়া নাই উচ্ছেদ কৰা লোকসকলক এখন কম্বলৰো ব্যৱস্থা কৰি দিয়া নাই হিমন্ত চৰকাৰে এটা সম্প্ৰদায়ৰ ওপৰত এয়া অত্যাচাৰ আৰু অন্যায় হৈছে আৰু এই উচ্ছেদ তৎক্ষণাত বন্ধ কৰিব লাগে আজি এই হুংকাৰ বদৰুদ্দিন আজমলৰ উচ্ছেদৰ নামত অসমত অন্যায় কৰিছে চৰকাৰে আৰু এতিয়া খোৱা পানীকে ধৰি খাদ্য শৌচাগাৰ নাই এই উচ্ছেদিত লোকসকলৰ গতিকে এই শীতৰ দিনকেইটাত পাৰ হৈ যোৱাৰ পাছত যি কৰে কৰক বুলি ক'লে আজি বদৰুদ্দিন আজমলে এই প্ৰচণ্ড হিতত উচ্ছেদ নচলাবলৈ মুখ্যমন্ত্ৰীক অনুৰোধ জনাব বদৰুদ্দিন আজমলে